দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। মাৰোৱাৰী মেটাৰনিটি হস্পিটেলত নৱজাতক সাল সলনি হোৱাৰ এক ঘটনাৰ পাছতেই মহানগৰীত এক প্ৰকাৰ চাঞ্চল্যই বিৰাজ কৰা পৰিলক্ষিত হৈছিল আৰু তাৰ পাছত এই মুহূৰ্তত এটা ভাল খবৰ আহি পৰিছে। অৱশেষত মাতৃয়ে নিজ সন্তানক ঘূৰাই পাইছে আৰু হাস্পতাল কৰ্তৃপক্ষই নিজৰ ভুল স্বীকাৰ কৰি ক্ষমা খুজিছে। এই ডাঙৰ খবৰটো টাইম মিটৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ, এটা বিগ ব্ৰেকিং নিউজ। অৱশেষত নিজ সন্তানক ঘূৰাই পালে প্ৰসূতি মাতৃয়ে। আজিৰ দিনটোত মাৰোৱাৰী মেটাৰনিটি হস্পিটেলত এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছিল। ভুল স্বীকাৰ কৰি মাতৃক ঘূৰাই দিলে প্ৰকৃত সন্তান। লিখিতভাৱে স্পষ্টীকৰণ দিছে মাৰোৱাৰী মেটাৰনিটি হাস্পতালে। আৰক্ষীৰ তদন্তত পোহৰলৈ আহিল প্ৰকৃত কাহিনী। মাৰোৱাৰী মেটাৰনিটি হাস্পতালত ভয়ংকৰ ঘটনা সংঘটিত হৈছিল। পুত্ৰ সন্তানৰ টেগ সলনি কৰি মাতৃক দিয়া হৈছিল কন্যা সন্তান। সন্তান সলনিৰ ভয়ংকৰ কাণ্ড মহানগৰীৰ মাৰোৱাৰী মেটাৰনিটি হস্পিটেলত। আৰু তাৰ পাছতে এক প্ৰকাৰ উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰিছিল। পূৰ্বেও বহু সন্তান সলনি হোৱাৰ অভিযোগ উত্থাপন হৈছে হাস্পতাল কৰ্তৃপক্ষৰ বিৰুদ্ধে। আৰু মাৰোৱাৰী মেটাৰনিটি হাস্পতালত দিনৰ ভাগত যি ভয়ংকৰ ঘটনা সংঘটিত হৈছিল, আৰক্ষীৰ কাষ চাপিছিল ভুক্তভোগী পৰিয়াল। আৰু তাৰ পাছতেই অৱশেষত মাতৃয়ে ঘূৰাই পালে প্ৰকৃত সন্তান। নিজৰ সন্তানক ঘূৰাই পোৱাৰ পাছতেই মাৰোৱাৰী মেটাৰনিটি হাস্পতালে ইতিমধ্যে লিখিতভাৱে ক্ষমা খুজিছে, ভুল স্বীকাৰ কৰিছে, স্পষ্টীকৰণ দিয়াৰ খবৰ আহি পৰিছে। সিহঁতে মানি লৈছে বাচ্চাটো ভুল হোৱা বুলি স্বীকাৰ কৰিছে, বাচ্চাটো ভুল হোৱা বুলি স্বীকাৰ কৰিছে। আমাৰ যিটো বাচ্চা আছিলে এতিয়া পৰীক্ষা নিৰীক্ষা কৰি আমাক বাচ্চাটো গতাই দিলে, বুজিছে। তাৰপিছত এই তিনিদিন মানে আমাক এটা বেলেগ বাচ্চা দি থৈ দিছিলে। তাৰপিছত আজি এই পৰীক্ষা এইটো ব্লাড টেষ্ট কৰিছিলে, ব্লাড টেষ্ট কৰোঁতে আপোনাৰ যিটো জন্মত ব্লাড টেষ্ট কৰা ৰিপৰ্ট আছিলে আপোনাৰ এই ও পজিটিভ আছিল, আমাক মানে বি পজিটিভৰ বাচ্চাটো দিছিলে। তাৰপিছত আজি এইখিনি তাৰমানে সিহঁতে দুইবাৰ বাচ্চাটো সলাইছে। আমাৰ জন্মদিনাই যিটো বাচ্চা আছিলে বুজিছে সেই বাচ্চাটো আমাক দিয়া নাই, সেই বাচ্চাটো আমাক দিয়া নাই, আমাক কাষৰ বেদৰ বাচ্চাটো হেৰি দিছিলে বুজিছে। তাৰপিছত আজি আকৌ সেই বাচ্চাটো আকৌ সলাইছে, মানে কি দুই নম্বৰ বাৰ সলাইছে আৰু। সেই দুই নম্বৰ বাৰ সলাওঁতে তাৰপিছত মানে আমাৰ যিটো মানে বোৱাৰীয়ে মানে যিটো বাচ্চা গাখীৰ দিয়েছিলে এই দুই তিনিদিন সেইটো বেলেগৰে আছিলে। তাৰপিছত সেইটোৱেতো চিনি পালে, বোলে আমিতো এইটো বাচ্চাক তিনিদিন গাখীৰ খোৱা নাই, নহয় এইটো বাচ্চা আমাৰ নাছিলে। তাৰপিছত আপোনাৰ পৰিলে কি মানে সিহঁতৰ হুলস্থুল আহি গ'ল। তাৰপিছত প্ৰশাসনৰ মানুহ আহিল, ভৰলু থানাৰ পৰা অফিচাৰ আহিল, গোটেইখিনি আহিল। আহি পেলাই আপোনাৰ আলোচনা মৰ্মে গোটেইখিনি কিবা সেই ব্লাডটো টেষ্ট কৰিলে, ব্লাডটো টেষ্ট কৰাৰ পিছত আপোনাৰ ও পজিটিভ। আমাৰ বাচ্চাটো মানে কাষৰ বেদত দি থৈছিলে, সেইটো ও পজিটিভ আছিলে। তাৰপিছত সিহঁতে ভুল স্বীকাৰ কাৰণে বুলি কৈ মানে ক্ষমা খুজিছে যে আমাৰ ভুল হ'ল, সেইটো মেডিকেল মেডিকেল কৰ্তৃপক্ষৰে ভুল। নাৰ্ছৰ কথা কৈছে আপোনাৰ, নাৰ্ছৰ কথা কৈছে, কিন্তু নাৰ্ছৰ কথাটো নহয়, বাচ্চাটো কি কৰি যদি একো মানে সেই মানে দায়িত্ব নাই বুজিছে নাই, নহলে আপোনাৰ সিহঁতে দুইবাৰ বাচ্চাটো আমাৰ সলালে। গতিকে আপোনালোকক আপোনালোকৰ মিডিয়াৰ যোগেদি অনুৰোধ জনাইছো যাতে উচিত এটা তদন্ত কৰিব লাগে, যাতে দ্বিতীয়বাৰ এনেকুৱা ঘটনা ঘটিব নোৱাৰে, আগতো হ'ব পাৰে বুলি আপুনি চিন্তা কৰি। নিশ্চয় নিশ্চয় আমি চিঞ্চৰ হোৱা বুলিহে আমি কথাখিনি আমি গম পালোঁ, কিন্তু ধৰক যদি সিমান গম পোৱা নগ'লে সেইটো বাচ্চাই আমি লৈ যোৱা গ'লে ঘৰত। গতিকে আপোনালোকৰ মিডিয়াৰ যোগেদি মানে কঠোৰ কৰিব লাগে আপোনাৰ, ইয়াতে যিমানখিনি কৰিলে আপোনাৰ গোটেই দিনটো হাৰেচমেণ্ট কৰি মাৰিলে। আমাক এঘাৰটা বজাত ডিচাৰ্জ দিছিলে, এতিয়ালৈকে সিহঁতে কোনো এটা কথাই গুৰুত্ব দিয়া নাছিল, কিন্তু প্ৰশাসনৰ মানুহ অহাৰ পিছতে তেওঁবিলাকে কথাবিলাক গুৰুত্ব দিলে, অলপ গুৰুত্ব দি আমাৰ বাচ্চাটো আমাক দি দিলে। আজিতো আপোনালোকৰ ডিচাৰ্জ হ'বলগীয়া দিন আছিল, আমাক দিছে আপোনাৰ দহটা মানতে ডিচাৰ্জ দিছে আপোনাৰ, কিন্তু আমাৰ গোটেই দিনটো আমাৰ বাচ্চাক আৰু মাকক এনেকৈ মানে কষ্ট কৰি পেলাই আপোনাৰ ৰাখি দিলে। এতিয়ালৈকে এতিয়াহে হ'ল আপোনাৰ কেইটা বাজিলে, এতিয়া আঠটা পঞ্চাছ চৈধ্য ঘণ্টা হৈ গ'ল, হয় হয় হয়, আমাক এনেকৈ যত্নবত্ন কৰি মাৰিলে। আপোনালোকৰ অকল ব্লাড টেষ্টে হ'লনে শিশুটিৰ নে? নহয় নহয়, আমাৰ বাচ্চাটোৰ ওজন আছিলে দুই কিলো 950 গ্ৰাম, 90 গ্ৰাম আছিলে, আৰু ওচৰৰ বাচ্চাটোৰ ওজন আছিলে 2 কিলো 600 গ্ৰাম, 400 গ্ৰাম আছিলে না, 400 গ্ৰাম আছিলে। কিন্তু সেইটো বাচ্চা আমাক দিছে, তাৰপৰা ওজন চোজানো ওলাই গ'ল, আৰু এইটো ব্লাড
ৰূপটো ওলাই গ'ল, তাৰপিছত সেনেকৈ ধৰা পৰিলে আৰু সিহঁতে মানি লৈছে কাহৰটো। এতিয়া আপোনালোকৰ কিকুটি আপোনালোকে পাইছে? সিহঁত অভাৰ কৰা নাই, কিন্তু আমাক কাগজ পত্ৰ দিছে ভুল হোৱা বুলি স্বীকাৰ কৰিছে আৰু তেখেতসকলে আমাক লিখিত সহকাৰে জনাইছে আমাৰ ভুল হৈছে। যিটো পৰিয়ালৰ লগত সলনি হ'ল আপোনালোকৰ নৱজাতক, তেখেতসকলে কি কৈছে? তেখেতসকলে মানি লৈছে, তেখেতসকলে চিগনেচাৰ কৰি দিয়ে তাতে মানি লৈছে, সেইটো ল'ৰা সন্তানে। হয় হয় হয়। আজি এই দুই দিন ধৰি আপোনালোকে বেলেগৰ সন্তানক আমি গাহৰি খুৱাইছিলোঁ আৰু আপোনালোকৰ ল'ৰা গাহৰি খুৱাইছিলে, আজি ৰাতিপুৱা আকৌ চেঞ্জ কৰিছে, তাৰপিছতে আমি ধৰা পৰিলোঁ, আজি ৰাতিপুৱা চেঞ্জ কৰিছিলে আপোনাৰ। অতি ভয়ংকৰ ঘটনা, গতিকে আপোনালোকে উচিত তদন্ত কৰক। আদালতৰ চেনেলৰ মাধ্যমৰ যোগেৰে জনাইছোঁ, স্বাস্থ্যমন্ত্ৰীয়ে অতি সোনকালে ইয়াতে বিহিত ব্যৱস্থা ল'ব লাগে, ইয়াতে ভিতৰত কি চলি আছে এইবিলাক উদ্ঘাটন কৰিব লাগে, নহ'লে ইয়াতে বহুত কিবা বৃহৎ দালাল চক্ৰ জড়িত হৈ আছে। কেনেহেন লাগিছে আপোনাৰ আজি দিনটোত ঘূৰি আপোনাৰ যেতিয়া পুলিচৰ মানুহ আহিলে তাৰপিছত কথা আনি অলপ চিৰিয়াছলি সহকাৰে ল'লে, লৈ পেলাই আমাৰ বাচ্চাটো এতিয়া সেই কথা দিলে, এতিয়া আজি আপোনালোকক যাবলৈ দিব, আমাক আমাক বিচাৰ দিছে, এতিয়া আমাক কৈছে যে আপোনালোকে তললৈকে যাওক, আমি বাচ্চাটো দি দিম, বুজা পাইছে?